নমস্কাৰ সকলোকে। নাৰ্চাৰীৰ পৰা সৰু পুলি এটা আনিছিলোঁ আৰু এতিয়া কিন্তু ধুনীয়াকৈ ফুলিছে দেখিছেনে। মই মাটিত দি দিলোঁ আৰু আপোনালোকক মই জলকীয়া গছ দেখাবৰ কাৰণে অকণমান ভিডিঅ' কৰিছোঁ দেই। আৰু এয়া দেখিছে নহয়, জলকীয়া গছ ইমান লাগিছে, জলকীয়া বহুত আছে বাৰু। তাৰ মাজতে আকৌ আপোনালোকক মই অকণমান ফুলো দেখাই দিছোঁ বাৰু। কিমাননো জলকীয়া চাব ন। সেয়েহে এয়া গোলাপ হয়, বগা গোলাপ, খুব ধুনীয়াকৈ ফুলিছে দেই। আৰু ইয়াৰ কি নামটো মই নাজানো, কিন্তু পুলিবিলাক আনিছিলোঁ, ইমান ধুনীয়াকৈ হৈ গ'ল, এতিয়া ফুলিছে বাৰু। আৰু এজোপা জলকীয়া আছে, এজোপা বুলিয়ে নহয় কিন্তু বহুত আছে বাৰু। মই যিটো পাৰোঁ এতিয়া দেখাম, আৰু কিন্তু পিছফালেও আছে বাৰু, সেইখিনি দেখাবগৈ নোৱাৰিম চাগে। আৰু এয়া দেখিছে নহয়, ইমান ধুনীয়াকৈ লাগিছে। এজোপা বাৰু এইবছৰৰে পুলি হয়, এতিয়া মই ৰুইছিলোঁ আৰু এনেকেই হৈছে। আৰু এয়া জবা ফুল তাৰ মাজতে আকৌ ফুলি আছে, দেখাই দিছোঁ দেই অকণমান অকণমানকৈ। এবাৰ আৰু গৈ আছোঁ মই জলকীয়া গছৰ ওচৰলৈ, আৰু দেখিছে নহয়, এইকেইজোপাও বেলেগ বাৰু। এয়া বতাহ দিছিলে, তেতিয়া হাউলি গৈছিলে অকণমান। মই অকণমান সৰু খুঁটি এটা পুতি থৈছিলোঁ, খুঁটিটো কিন্তু আকৌ এবাৰ হাউলি খাই গৈছে বাৰু। ভালকৈ কৰি থৈ যাওঁ বুলিয়ে মই আকৌ লৰাই দিছোঁ বাৰু দেই। খুঁটিটো অকণমান টান কৰি দিছোঁ। আৰু ভোট জলকীয়া পুলি মই কেইটামান পচাই থৈছিলোঁ যে, সেইকেইটা ইমান ধুনীয়াকৈ হ'ল। এতিয়া মই মাটিত দুটা দিছোঁ আৰু বস্তাত দুটা দি দিছোঁ, দেখাম বাৰু আপোনালোকক। আৰু এইজোপা আকৌ যোৱা বছৰে হয়, মই ডাল কাটি দিছিলোঁ, গুৰিতে কাটি দিয়া নিচিনাই হৈছিলে। এতিয়া ইমান ডাঙৰ হ'ল ন, ধুনীয়াকৈ জলকীয়া লাগিছে দেই পোখা মাৰিলে। আৰু এজোপা আছে ইয়াতে, এজোপা এইটো জলকীয়া অৱশ্যে ঢেৰ হয় বাৰু। আৰু এয়া টিকলা জলকীয়া এজোপা, এইজোপা কিন্তু কিবা ধান জলকীয়া নেকি বুলি কয়। এইজোপা খালে ভাল লাগে কিন্তু দেই, খাবলৈ খুব সোৱাদ লাগে। এজোপা অকণমানি অকণমানি হয়, শালিকী চৰাই হাগি দিলে হয় বুলি কয় আকৌ মানুহে। সেয়েহে মই আপোনালোকক দেখাই দিছোঁ। মই কিন্তু প্ৰেছাৰত ভাতটো পাতি থৈ গৈছিলোঁ, এতিয়া মই আকৌ হুইছেলটো মৰাৰ কাৰণে অফ কৰি থৈ যাওঁ দেই। আৰু এয়া দেখিছে নহয়, মই বস্তাত দিছিলোঁ বুলি কৈছিলোঁ যে, দুটা বস্তাত মই ভোট জলকীয়া পুলি দিছিলোঁ। এয়া ধুনীয়াকৈ হৈছে বাৰু। এয়া আকৌ জলকীয়া দেখাই থাকোঁতে আপোনালোকক দেখিলোঁ, জলকীয়া কেইটামান ধুনীয়াকৈ পকি আছে, তাকে লৈ লৈছোঁ দেই ছিঙি পেলাই, নহ'লে আকৌ চৰাইহে খাব। এইজোপা আকৌ বেলেগ জলকীয়া বাৰু। মই যিমানকেইজোপা পাইছোঁ তাৰ মাজতে দেখাই গৈছোঁ, আৰু আছে কিন্তু জলকীয়া। আৰু এয়া ফেচবিন ইমান ধুনীয়াকৈ লাগি আছে, দেখিলোঁ যিহেতু লৈ যাওঁ, ৰাতি সাঁজলৈ হৈ যাব। আৰু কি কি পাওঁ চাওঁচোন বাৰু। দেখিছে নহয়, ফেচবিন লাগি আছে।